আপুনি মোৰ ইমান ফটো তুলিছে, কি কৰিব? চাই থাকিম। আপোনাৰ হ'বলগীয়া নবৌজনীয়ে দেখিলে দিব। তুমি এটা কথা বিশ্বাস কৰানে? জন্ম, মৃত্যু, বিবাহ দেৱতাও নাজানে। অনুৱে মোৰ বাহিৰে বেলেগ ছোৱালীক সেই দৃষ্টিৰে চাবই নোৱাৰে। হেৰু, হৃদয়খন প্ৰেম নামৰ তলাৰে বন্ধ কৰি থ'ব নোৱাৰি, যাক মৰম নামৰ চাবিৰে খুলিব পাৰি। জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।